আটাইকে মই প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ। দৰঙী কলাকৃষ্টি উন্নয়ন সংঘ দৰঙীয়াৰ লোকশিল্পীসকলৰ প্ৰাণৰ অনুষ্ঠান, আত্মাস্বৰূপ, আৰু এই আত্মাস্বৰূপ দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ আজি এটা মহান কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আৰু এই কাৰ্যসূচীটো হৈছে আমি দৰঙৰ যি লোককলাকৃষ্টি, এই লোককলাকৃষ্টিৰ সৈতে সম্পৃক্ত যিয়ে মাটিৰ গুণ থকা শিল্পী, তেনেকুৱা আমি চাৰিগৰাকী লোকশিল্পীক দৰঙী শিৰোমণি বঁটাৰে বিভূষিত কৰিছোঁ। এয়া প্ৰথম পদক্ষেপ। আৰু সেই চাৰিগৰাকী লোকশিল্পী হৈছে নাগাৰা নামৰ দুলুৰাম বড়ো, আইন নামৰ আমাৰ মঙলদৈৰ ধনমালা দেৱী, ব্যাস ওজাৰ যি দাইনাপালী, শ্ৰেষ্ঠ দাইনাপালী কোমল চন্দ্ৰ নাথ, আৰু এগৰাকী হৈছে আমাৰ চেৰা ঠেকৰ পাঠেৰঘাটত ঘৰ ইদ্ৰিছ আলী। এই চাৰিগৰাকী মহান শিল্পীক দৰঙী কলাকৃষ্টি উন্নয়ন সংঘই দৰঙী শিৰোমণি বঁটাৰে বিভূষিত কৰিছোঁ। আৰু আজিৰ এই অনুষ্ঠানটোত আমি বিভিন্ন শিতানৰ ব্যক্তিক নিমন্ত্ৰণ জনাইছোঁ।